অতীতটো অতীত, আপোনাৰ অতীতটোৱে আপোনাৰ বৰ্তমান আৰু ভৱিষ্যত নিৰ্ণয় নকৰে। আপুনি যদি মাত্ৰ এই কথাটো বুজি পায় তেনেহ'লে আপোনাৰ জীৱনত বহু সমস্যাই দেখাই নিদিব, নোহোৱা হ'ব। লগতে আপুনি আন এটা কথা জানেই, ইউ কেনট গ' বেক টু ইয়ৰ পাষ্ট এণ্ড চেঞ্জ এনিথিং, ইউ কেন চেঞ্জ ছামথিং অনলি ইন দ্য প্ৰেজেণ্ট এণ্ড ফিউচাৰ। তেনেহ'লে অতীতৰ কথা ভাবি থাকি, বিশেষকৈ নিগেটিভ কথাবোৰ ভাবি মনটো কিয় বেয়া কৰে, কিয় বৰ্তমানটো আৰু ভৱিষ্যতটো নষ্ট কৰে? বহুতে সেই অতীতকে সাৱতি বহি থাকে, দুখ কৰি থাকে, নিজৰ দুখবোৰ মনত কৰি থাকে, অসামৰ্থতাৰ কথা মনত পেলাই থাকে। তেওঁলোকে বুজি নাপায় যে সময় ইতিমধ্যে বহু সলনি হ'ল, তেওঁ বহু পৰিমাণে সলনি হ'ল। আপুনি যিমানে নিজৰ অসামৰ্থতাৰ কথা মনত পেলাই থাকিব, নিজৰ দুখবোৰ ভুলবোৰৰ কথা মনত পেলাই থাকিব, সিমানে আপোনাৰ মনটো নিগেটিভ হৈ গৈ থাকিব। আপুনি লাহে লাহে বিশ্বাস কৰা আৰম্ভ কৰিব যে আপোনাৰ কাম নাই, আপুনি সঁচাকৈ একো কৰিব নোৱাৰে। আৰু এবাৰ যদি আপুনি সেয়া বিশ্বাস কৰি লয় তেনেহ'লে আপুনি কিবা কৰিব পাৰিব জানো? বৰঞ্চ এয়া কৰিব নোৱাৰিনে, মই যি ভুল কৰিছিলোঁ সেয়া আকৌ নকৰোঁ, যি কথাবোৰ নজনাৰ বাবে কামটো কৰিব নোৱাৰিলোঁ সেয়া শিকি ল'ম, নিজকে এনেদৰে সলনি কৰিম যাতে যিবোৰ কাম কৰিব বিচাৰোঁ কিন্তু আগতে কৰিব পৰা নাছিলোঁ সেইবোৰ কৰিব পৰা হ'ম, তাৰ বাবে যিমান কষ্ট কৰিব লাগে সিমান কষ্ট কৰিম, যিমান সময় দিব লাগে সিমান সময় দিম, কিন্তু এইবাৰ কৰিহে এৰিম। অতীতৰ ক্ষেত্ৰত মাত্ৰ দুটা কামেই কৰিব, অতীতৰ ক্ষেত্ৰত আমি এই দুটা কাম কৰিব পাৰোঁ। প্ৰথমটো হ'ল, যি যি ভাল স্মৃতি মেমৰি আছে সেইবিলাক মুকুতাৰ নিচিনাকৈ সাৱধানে উলিয়াই অনা। আপোনাৰ অতীতত হয়তো বহুত সুন্দৰ, মিঠা, ভাল লগা স্মৃতি আছে, সেইবোৰ আপোনাৰ বাবে মুকুতাৰ নিচিনা। মুকুতাৰ নিচিনা এই স্মৃতিবোৰক হেৰাই যাবলৈ দিবনে? নালাগে, সেইবোৰক ভালদৰে সযতনে ৰাখি থওক, যেতিয়া মন যায় সেইবোৰ আকৌ বাৰে বাৰে ঘূৰাই ঘূৰাই চাব। কিন্তু সাৱধান হ'ব, অকল মিঠা ভাল লগা স্মৃতিবোৰহে বুটলি আনিব, বেয়া নিগেটিভ মন বেয়া কৰা স্মৃতিবোৰ মেমৰিবোৰ বুটলি নানিব, নহ'লে বৰ্তমান আৰু ভৱিষ্যতটো নষ্ট হ'ব আৰু সেইবোৰো অতীতৰ নিচিনা হৈ পৰিব। দ্বিতীয় কাম এটা যিটো আমি কৰিব পাৰোঁ সেইটো হ'ল, যি যি ভুল কৰিলোঁ সেই ভুলৰ পৰা শিক্ষা লোৱা। যদি কিবা আপুনি ভুল কৰিছিলে সেই ভুলটোৰ পৰা যি শিকিব পাৰি আৰু আপোনাৰ যি যি শিকিবলৈ মন আছে সেয়া শিকক, চাব যাতে আকৌ এবাৰ সেই ভুলটোকে নকৰে। আন কাৰোবাৰ কামত আহিব বুলি যদি আপুনি ভাবে সেই ভুলটোৰ কথা শ্বেয়াৰ কৰিব পাৰে যাতে আনেও আপোনাৰ এই ভুলটোৰ পৰা শিকিব পাৰে। এই দুটা কথা বাদ দি বাকী সকলো কথা পাহৰি যাওক, ফৰগেট এবাউট দ্য ৰেষ্ট। আৰু এটা বিপদজনক কিন্তু শক্তিশালী কাম আছে, তৃতীয় এটা কাম আছে, কিন্তু ই সকলোৰে বাবে নহয়। কি কাম? যি বেয়া অৱস্থাত পৰাৰ বাবে আপুনি নিজকে আৰু ভাল কৰি তুলিবলৈ প্ৰতিজ্ঞাবদ্ধ হৈছিল আৰু নিজকে আগতকৈ ভাল কৰি তুলিছিল, নিজৰ বিকাশ ঘটাইছিল, সেই কথাবোৰ মনত ৰখাটো। ই সকলোৰে বাবে নহয় এইবাবেই যে সেই কথাবোৰ নিগেটিভ, আৰু তেনে নিগেটিভ কথাবোৰ মনত কৰি বেছিভাগ মানুহে তাৰ পৰা শক্তি আহৰণ নকৰে, বৰঞ্চ বেছিকৈ নিগেটিভ চিন্তা কৰিবলৈ আৰম্ভ কৰে। তেওঁলোকে আগতে কিবা এটা কৰিব পৰা নাছিল, সেইকাৰণে সেই কথা ভাবিলেই আজিও তেওঁলোকৰ মনলৈ আহে, মই আগতে পৰা নাছিলোঁ আজিও নোৱাৰিম, মই আগতে পৰা নাছিলোঁ আজি পাৰিম জানো। মুঠতে আত্মসন্দেহ বা নোৱাৰাৰ যি নিগেটিভ চিন্তা সাধাৰণতে মানুহে কৰে, সেইবাবেই এই তৃতীয় কামটো সকলোৱে নকৰাই ভাল। যিসকলে তেনে পুৰণি অতীতৰ নিগেটিভ কথাৰ পৰা নিগেটিভৰ সলনি পজিটিভ কথা উলিয়াই ল'ব জানে, উৎসাহ পাব জানে, শক্তি লাভ কৰিব পাৰে, তেনে মানুহে সেই তৃতীয় কামটো কৰা উচিত। আৰু এইটো সবৰে লগত হয়, মোৰ লগতো হৈছিলে। আৰু তাৰ পৰা কেনেদৰে শক্তি আহৰণ কৰিব পাৰি চাওঁ হওক। মই যোৰহাটত যেতিয়া কৃষি বিশ্ববিদ্যালয়ত ডিগ্ৰী পঢ়ি থাকোঁতে এই ঘটনাটো ঘটিছিল। তেতিয়া মই কাৰো লগত ভালদৰে কথা পাতিব নোৱাৰোঁ, কমিউনিকেশ্যন স্কিল নথকা এজন সাধাৰণ ছাত্ৰ। এবাৰ এখন মিটিঙত মোক যাবলৈ ক'লে, মিটিঙত আছিলে মোৰ ছিনিয়ৰ আছিলে, জুনিয়ৰ আছিলে, মোৰ বেটছমেট আছিলে, 20-25 জনমান টোটেল মানুহ আছিলে। যি কৃষি বিশ্ববিদ্যালয়ত উত্তৰ পূবৰ গোটেই বেলেগ বেলেগ ঠাইৰ পৰা, বেলেগ বেলেগ ষ্টেটৰ পৰা, আনকি ভাৰতৰ বেলেগ ষ্টেটৰ পৰাও ল'ৰা ছোৱালীবিলাক আহে। গতিকে সেই মিটিংখন হৈছিলে ইংৰাজীত, সকলোৱে ইংৰাজীত কথা কৈ আছে, মই ভালদৰে মানুহৰ আগত কথাই ক'ব নোৱাৰোঁ তেতিয়া, ইংৰাজী কোৱাটোতো আৰু ডাঙৰ কথা তেতিয়া। গতিকে গোটেই মিটিংখন মই শেষ কৰিলোঁ চুপচাপ বহি থাকি, এটাও শব্দ নকৰাকৈ থাকি। মোক কোনেও একো কোৱা নাছিল সেইদিনা, তথাপি সেইদিনা নিজৰ অক্ষমতাত ইমান লাজ পালোঁ যে মই নিজকে ক'লোঁ, এনাফ ইজ এনাফ। সেইদিনাৰ পৰা নিজকে আৰু ভাল কৰাৰ বিকাশ ঘটোৱা যাত্ৰা আৰম্ভ হ'ল, যি যাত্ৰাৰ আজিও শেষ হোৱা নাই। আজি সেই ঘটনাটো মনত পৰিলে মোৰ দুটা কথা হয়, প্ৰথমতে নিজৰ ওপৰত গৰ্ব হয়, নিজৰ প্ৰতি সন্মান উপজে, আৰু দ্বিতীয়তে সেই কথাটো মনত পেলালে মই আকৌ কষ্ট কৰাৰ, আকৌ কাম কৰাৰ, নোৱাৰা কাম কৰাৰ অনুপ্ৰেৰণা পাওঁ। তেতিয়া যদি পাৰিছিলোঁ এতিয়া কিয় নোৱাৰিম? এই তৃতীয় কামটো কৰোঁতে অকণমান সাৱধান হ'ব,
চাব যাতে আপুনি তাৰ পৰা উৎসাহ পায়, সাহস পায়, অনুপ্ৰেৰণা পায়। যদি আপুনি সেইখিনি আহৰণ কৰিব পাৰে তেতিয়াহ'লে সেই তৃতীয় কামটো কৰিব, নহ'লে প্ৰথম দুটা কাম কৰিলেই যথেষ্ট হ'ব।